महासंकट आनिब महाविकासे महाराष्ट्रत महासंकटत बीजेपी गरिष्ठ आसनते प्रार्थी दिब ठाकरे समग्र देशर लगते महाराष्ट्रतो बोलिसे निर्वाचनी बता इतिमध्ये महाराष्ट्रत इंडिया मोर्चा आसन भाग बटुवाराक लई सहमतत उपनीत होइसे। प्रथम पर्यायर निर्वाचनলৈ মাজত मात्र 10টা दिन बाकी থকা অৱস্থাত ইন্ডিয়া মৰ্চাৰ মিত্ৰজোঁটৰ অংশীদাৰী দল মহাবিকাশ আঘাড়ীয়ে মুঠ 21খন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ বিপৰীতে কংগ্ৰেছে 17খন আৰু শৰদ পাৱাৰ নেতৃত্বাধীন এনচিপিয়ে মুঠ 10খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো নিশ্চিত হৈ পৰিছে। প্ৰাক্তন মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে নেতৃত্বাধীন দলটোৱে মুম্বাইৰ মুঠ 6খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। নৰ্থ ৱেষ্ট, সাউথ সেন্ট্ৰেল, সাউথ ইস্ট এই আটাইকেইখন আসনতেই শিৱসেনা ঠাকৰেপন্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। তাৰ বিপৰীতে কংগ্ৰেছে নৰ্থ আৰু নৰ্থ সেন্ট্ৰেলত প্ৰাৰ্থিত্ব আগবঢ়াব। 2019 বৰ্ষত ভাৰতীয় জনতা পাৰ্টি আৰু শিৱসেনা ঐক্যবদ্ধভাৱে সেইকেইটা সমষ্টিত অৱতীৰ্ণ হৈ মুঠ 3খন আসনত জয়লাভ কৰিছিল। আনহাতে ভিৱান্দি আৰু চাংলি সমষ্টি দুটা ক্ৰমে এনচিপি আৰু উদ্ধৱ ঠাকৰেৰ সেনাৰ বাবে এৰি দিয়া হৈছিল। কংগ্ৰেছ নেতা নানা পাটলে আসন ভাগ বতোৱাৰাৰ পাছত ঘোষণা কৰিছে যে কংগ্ৰেছে বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থীক নিৰ্বাচনত সহায় কৰিব। উল্লেখযোগ্য যে 1950 চনৰ পৰা 1980 চনৰ সময়ছোৱাত মহাৰাষ্ট্ৰত কংগ্ৰেছে শাসন কৰিছিল। ইয়াৰ পাছত ক্ৰমান্বয়ে এনচিপি, শিৱসেনা আৰু বিজেপি শাসনলৈ আহে। মহাৰাষ্ট্ৰত মাৰাঠাই প্ৰতিটো সমষ্টিতে নিৰ্ণায়কৰ ভূমিকা গ্ৰহণ কৰে। 2014 চনৰ লোকসভা নিৰ্বাচনত বিজেপি আৰু শিৱসেনাই ক্ৰমে 24% আৰু 30% ভোট কেৱল মাৰাঠা সম্প্ৰদায়ৰ লোকৰ পৰাই লাভ কৰিছিল। আনহাতে 2019 বৰ্ষৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে 20% আৰু শিৱসেনাই 39% মাৰাঠা ভোট লাভ কৰিছিল। এইখিনিতে উল্লেখ কৰিব লাগিব যে 2024 চনত মহাৰাষ্ট্ৰ বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। মহাৰাষ্ট্ৰত লোকসভাৰ আসন আছে 48খন। এই 48খন আসনত তীক্ষ্ণ নজৰ আছে বিজেপিৰ। কিন্তু 48খন আসনৰ 21খনতেই শিৱসেনা ঠাকৰেপন্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ঘোষণা কৰাৰ পিছত থৰথৰকৈ কঁপিছে বিজেপি। কিয়নো শিৱসেনাৰ জনপ্ৰিয়তা হিন্দু ধৰ্মাৱলম্বী লোকৰ মাজত যথেষ্ট বেছি। সেয়ে শিৱসেনাক অধিক আসন এৰি দিয়াটোৱে সমস্যাত পেলাব পাৰে বিজেপিক। News Desk Report, The CrossCurrent.